ৰাজ্যত বলিছে পৌৰ নিৰ্বাচনৰ গৰম বতাহ। ছয় মাৰ্চত ৰাজ্যত পৌৰ নিৰ্বাচনৰ ভোটগ্ৰহণ। নেতাৰ আখৈ ফুটাদি ফুটিছে উন্নয়নৰ মন্ত্ৰণা। নিৰ্বাচনৰ পূৰ্বে তৎপৰ ৰাজনৈতিক দলসমূহ। পদূলিয়ে পদূলিয়ে গৈ চলিছে নিৰ্বাচনী প্ৰচাৰ। এয়া বোকাখাটৰ দৃশ্য। এইবাৰ কাজিৰঙাৰ ৰজাখ্যাত জিতেন গগৈ পুত্ৰ নামিছে নিৰ্বাচনী যুঁজত। পিতৃৰ উত্তৰসূৰী হিচাপে নিৰ্বাচনী ৰণত পুত্ৰ। পুত্ৰৰ বিজয় নিশ্চিত কৰিবলৈ এনেদৰে ৰাইজৰ পদূলিয়ে পদূলিয়ে গৈ মাতৃয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ। মোৰ ল'ৰাও আজি তেওঁ পঢ়ি শুনি ঘৰতে আছে, বাকী তেওঁ এ পি এছ চি ইউ পি এছ চি এইবিলাক পৰীক্ষা এক্সাম দি থাকিব বেলেগ কথা, কিন্তু আমাৰ ঘৰখনো ৰাজনীতি। সেইকাৰণে ভাবিছোঁ এনেই থকাতকৈ তেওঁ সেইটোও কৰি থাকক আৰু তুমি পঢ়িও থাকা, এইটো এটা এক্সপিৰিয়েঞ্চ আৰু আমাৰো মানে ৰাইজৰ লগত মৰম চেনেহ, আজিলৈকে ৰাইজৰ যিখিনি মৰম চেনেহ আছে আজি আমাৰ দিনতেই এইটো ৰাস্তা হ'ল, তাৰপিছত ৰাস্তা পদূলি নাইকিয়া, যিটো যুগ হৈছে মানে শিক্ষাগত অৰ্হতা লাগিবই। ৰাইজৰ কাম কৰিবলৈ হ'লে বা যিকোনো কাম কৰিবলৈ হ'লে মেইন শিক্ষাটোৱে। ইফালে এয়া তিয়কৰ দৃশ্য। উৰুখা বজাৰ পৰা ৰাইজৰ সেৱাৰ মন এইগৰাকী প্ৰাৰ্থীৰ। পশুধন বিক্ৰী কৰি পৌৰ নিৰ্বাচনৰ বৈতৰণী পাৰ কৰাৰ মন প্ৰাৰ্থীগৰাকীৰ। সম্প্ৰতি চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ উঠিছে প্ৰাৰ্থীগৰাকী। কংগ্ৰেছ দলৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে টুটুমণি চৰেনে। মোৰ প্ৰথম সমস্যা হৈছে বানপানীৰ সমস্যা, দ্বিতীয় সমস্যা খোৱা পানীৰ সমস্যা আৰু ৰাস্তাৰ সমস্যা। মোৰ 100% নিশ্চিত যে মই জিকিম। টকা পইচাৰ ৰাজনীতি কৰিবলৈ মই আগবাঢ়ি নাযাওঁ, কাৰণ মই এই উৰুখা বজাৰৰ পৰা ৰাজনীতি কৰিবৰ বাবে আগবাঢ়িছোঁ। মানুহজনে দিন হাজিৰা কৰে, ময়ো দিন হাজিৰা কৰোঁ আৰু অলপ দিনতে মই 2টা গাহৰি বিকি 40,000 টকা গোটাই থৈছোঁ, সেই টকাৰে ৰাজনীতিৰ পথত আগবাঢ়ি যাম। সমান্তৰালকৈ পৌৰসভা নিৰ্বাচনৰ অভিনৱ প্ৰচাৰ প্ৰাৰ্থী। হাতত শৰাই, পিন্ধনত ধুতি পাঞ্জাবী, হৰিনাম গাই গাই ভোটাৰৰ ঘৰে ঘৰে গৈ ভোট ভিক্ষা প্ৰাৰ্থীৰ। এইবাৰ নাৰায়ণপুৰৰ 5নং ৱাৰ্ডত বিজেপিৰ হৈ প্ৰাৰ্থিত্ব আগবঢ়াইছে পৱন কুমাৰ বৰুৱাই। নিৰ্বাচনী প্ৰচাৰৰ মাজতে আত্মবিশ্বাসী প্ৰাৰ্থীগৰাকীয়ে ক'লে এনেদৰে। মই ভাৰতীয় জনতা পাৰ্টীৰ নাৰায়ণপুৰ নগৰ মণ্ডলৰ 5নং খ ৱাৰ্ডৰ মোক ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিছে। আমাৰ ইয়াত 270টা ভোট আছে। আমাৰ ইয়াত খিলঞ্জীয়া মুছলমানসকল তথা আমাৰ সকলো ৰাইজ মিলি আমি প্ৰায় 150মান ব্যক্তিয়ে ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ। আমাক ইতিমধ্যে জয়যুক্ত প্ৰদান কৰিছে। নিৰ্দলীয় এজন আছে আৰু তেখেতৰ লগতে হ'ব, বাকী আমি ৰাইজৰ আশীৰ্বাদ বিচাৰি আছোঁ। পিছে এনেধৰণৰ ব্যতিক্ৰমী প্ৰচাৰ অভিযানক কটাক্ষ স্থানীয় ৰাইজৰ, কাৰণ বিগত সময়ছোৱাত বিজেপি প্ৰাৰ্থীগৰাকীয়ে ৰাইজৰ সমস্যাৰ ওপৰত কোনো গুৰুত্ব নিদি কেৱল নিৰ্বাচনৰ সময়ত ৰাইজৰ মাজলৈ আহিছে বুলি খুব প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। আজি পৰ্যন্ত বহু চৰকাৰ আহিল, বহু চৰকাৰে গ'ল, বহুত প্ৰতিনিধি আহিল, বহুত প্ৰতিনিধিয়ে গ'ল, কিন্তু প্ৰতিজনে প্ৰবঞ্চক দিম বুলি কয়, ইটো কৰিম সিটো কৰিম। আমাৰ এই চুবাটোত আজি পৰ্যন্ত কোনো সঁহাৰি আমি তেনেকৈ পোৱা নাই। নাৰায়ণপুৰ পৌৰসভাৰ 5নং ৱাৰ্ডৰ সংঘৰ যিগৰাকী প্ৰাৰ্থীয়ে আজি ভোটাৰ ৰাইজৰ মাজত যি হৰিনাম গাই যি ভোট ভিক্ষা কৰিছে, আমি তেখেতক আগতে এনেধৰণে আমি এই 5নং ৱাৰ্ডৰ সংঘত দেখা নাছিলোঁ। এতিয়া নিজৰ স্বাৰ্থত, নিজৰ ভোটৰ স্বাৰ্থত তেখেতে ৰাইজক আকৰ্ষিত কৰিবলৈ বিচাৰিছে। আমাৰ এটাই দাবী যেন তেখেতে যদি এনেকৈ আগতো আহি আমাৰ ৰাইজৰ সুখ আৰু দুখৰ খবৰ ল'লেহেঁতেন, আমি তেখেতক সহায় আৰু সহযোগিতা কৰিলোহেঁতেন। প্ৰাৰ্থীগৰাকীক কিমান দূৰ লাভান্বিত কৰে সেয়া 9 মাৰ্চৰ ফলাফলতহে জানিব পৰা যাব।